Namaskar, CITY18, my Kripanjal Rasponke, Pratham to Kobor. Rajat Punar encounter Kotona Hong Kotito Horse, Polakbari Arokitan Arantogoto, Dokola Paharat, Sorolo Kokori, Aroke Gulisalona Kurse, Aroke Gulit Gurutor Babe, Ahoto Hose, Nekibur Namor Sorto, Nikap Bright Tinibozat Hong Kotito Hose, E. Gotona, Ahoto Nekibur of GMCH Vertical Wahose, Jonaso, Punor Ever, Rajat Punar encounter Kotona Hong Kotito Hose, Polakbari Arokitan Arantogoto, Dokola Paharat, Sorolo Kokori, Aroke Gulisalona. আরক্ষীর গুলিত গুরুতরভাবে আহত হয়েছে নেকিবুর নামৰ এটা সোর নিখা প্রায় 3 বজাত সংঘটিত হয় এই ঘটনা আহত নেকিবুরক জিএমসিএইচত ভর্তি কৰোৱা হৈছে দীর্ঘ বিৰতিৰ পাছত অবশেষত শ্রেণী কোঠালৈ উভতিল শিক্ষার্থী প্ৰাণচঞ্চলা হৈ পৰিছে শিক্ষানুষ্ঠানসমূহ Homebar opera Arampohol, Suranta Borhomor, Path Dan Karchohose Kul Kale, Hikanustan Arampohol, Suranta Borhor, Path Dan Punor Zipan Hopor is a COVID por Stitir Babe, bigot of Rice Sarima and stopped Hoipora, Mohammed Dal Homo উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ কুম্বাৰৰ পৰা আৰম্ভ হ'ল সুৰান্ত বৰ্ষৰ পাঠদান। উদীৰ্ঘ দিনৰ মূৰত শিক্ষানুষ্ঠানলৈ আহিবলৈ পাই উৎফুল্লিত হৈ পৰিছে ছাত্ৰ-ছাত্ৰীসকল। বহুত ভালে লাগিছে আজি প্ৰায় 4-5 মাহৰ মূৰত আমাৰ বিদ্যালয় হলিছে তো গতিকে চৰকাৰে বান্ধি দিয়া আৰু শিক্ষক-শিক্ষয়িত্ৰী দিয়া নীতি-নিয়মৰ মাজে আমি পাঠদান কৰিবলৈ ওলাইছো তো বহুত ভাল লাগিছে। নতুন আশা আৰু নতুন উদ্যমেৰে পুনৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়মুখী হৈছে ছাত্ৰ-ছাত্ৰীসকল সকলোৰে আশা পুনৰ যেন ঘূৰি নাহক কোভিডৰ আতংকময় দিনবোৰ আকৌ আশা কৰো যে এনেকুৱা পৰিস্থিতি নাহক ভৱিষ্যতে সকলোবোৰ ঠিক হৈ যাওক মাস্ক ব্যৱহাৰ কৰিব লাগে সেনিটাইজাৰ আৰু সঘনাই হাত ধুই থাকিব লাগে যাতে কোভিডৰ আকৌ মহামাৰীৰ সৃষ্টি নহয় বহুদিনৰ মূৰত শ্ৰেণীকোঠাৰ পাঠদানত নিজকে নিয়োজিত কৰি সন্তুষ্টিৰ হাঁহি বিৰিঙিছে শিক্ষাগুৰুসকলৰ মুখত আজি পা খুব ভাল পাইছো যে ছাত্ৰ-ছাত্ৰীসকলক আজি পুনৰ ছমাহ প্ৰায় ছমাহ জানুৱাৰীৰ পৰা আমি একেবাৰে পোৱাই নাই গতিকে পাইছো আমি খুব সুন্দৰ পাইছো আমাৰ শিক্ষকসকলো আজি বৰ আনন্দিত আমাৰ ল'ৰা ছোৱালী বহুদিন পিছত আহিছে গতিকে এহেতে বাট চাই আছিল ইমান দিন যে কেতিয়া খুলিব কেতিয়া খুলিব কেতিয়া খুলিব সেইটো অন্ত পৰিল আজি ইহঁত গোটেইখিনি আহিল গতিকে ল'ৰা ছোৱালীও বৰ আনন্দিত শিক্ষানুষ্ঠানসমূহত সম্পূৰ্ণৰূপে পালন কৰা হৈছে কোভিড বিধিৰ লগতে চৰকাৰী নীতি নিৰ্দেশনা কোভিড ভেকচিন লোৱা শিক্ষাৰ্থীসকলকহে শ্ৰেণীকোঠাত প্ৰদান কৰা হৈছে উপস্থিতিৰ অনুমতি শিক্ষানুষ্ঠানসমূহৰ শিক্ষাগুৰু আৰু কৰ্মচাৰীসকলকো প্ৰদান কৰা হৈছে ভেকচিন ইফালে একেদিনাই খোল খালে হোষ্টেলসমূহ ইফালে পুৱা 10 বজাৰ পাছতহে খোল খালে গুলুগঞ্জৰ চিলাৰাই মহাবিদ্যালয়ৰ প্ৰৱেশদ্বাৰ ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কাজিৰঙাৰ সমীপত পুৱাই গতিল অথন্তৰ দিনটোৰ আৰম্ভণিতে হাতীখুলি চাহবাগিচাত দৌৰা দৌৰি কাজিৰঙাৰ দাঁতিকাষৰীয়া বৰবিল মিচিংগাঁও 2 নং শিলাডুবিটো ৰাইজৰ শান্তি নহল চাওক আমাৰ বিশেষ প্ৰতিবেদন পুৱাই কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাত দৌৰা দৌৰি দিনটোৰ আৰম্ভণিতেই বাগিচাখনৰ শ্ৰমিকসকলৰ মাজত লাগিল ধোৱা ধোৱা চাৰিওফালে আতংক এই আতংকৰ কাৰণ হ'ল কাজিৰঙাৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড গড় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ পৰা ওলাই অহা গড়টোৱে প্ৰৱেশ কৰিছিল দাঁতিকাষৰীয়া হাতীখুলি চাহ বাগিচাত খাদ্যৰ সন্ধানত ওলাই অহা গড়টোৱে দক্ষিণৰ কাৰ্বি পাহাৰলৈ গতি কৰোঁতে ৰাজপথৰে যোৱা এখন বাহনকো প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে আৰু ইয়াৰ পিছতে প্ৰৱেশ কৰে কাজিৰঙাৰ দাঁতিকাষৰীয়া কেইবাখনো গাঁৱত কাৰ্বি আংলঙৰ যিটো লুংলুঙীয়া যিবিলাক নলা আছে তাত ৰাতিপুৱা 7টামান বজাত এটা গঁড় থকা কথা আমি গম পালোঁ গম পাই আমাৰ হালিবাৰী বিট চিল্লুবি পাহাৰ কেম্প হালিবাৰী পূব কেম্পৰ সকলো ষ্টাফ একগোট হৈ গঁড়টোক খেদাৰ ব্যৱস্থা কৰিলোঁ লগতে হাতী দুটা লগত নিয়া হৈছিলে হাতী দুটাৰ সৈতে আমি গঁড়টোক যিটো জেগাত আগত আছিলে আমি সেইফালে বেক কৰাৰ চেষ্টা কৰিছিলোঁ কিন্তু গঁড়টো 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ফালে দৌৰ মাৰিলে ৰাস্তাত
প্রায় আধা কিলোমিটাৰ ফ্লেগ মাৰ্চ কৰাৰ নিচিনা কৰিলে। কৰাৰ পাছত আমি হাতী দি পুনৰ গড়টোক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ফালে খেদাৰ ব্যৱস্থা কৰিলোঁ। উল্লেখ্য যে বৰ্তমানেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 30% অঞ্চল পানৰ কবলত থকাত খাদ্যৰ সংকটত ভুগিছে বন্য জন্তুসমূহ। ইফালে হাতীখুলি চাহ বাগিচাৰ আৱাসিক অঞ্চলত প্ৰৱেশ কৰা গড়টোক খেদিবলৈ বনৰক্ষীসকলে শূন্য লৈ কেইবাজাও গুলী ফুটাই যদিও বিফল হয়। পিছত বন বিভাগৰ দুটা হাতীৰে গড়টোক উদ্যানৰ ভিতৰলৈ খেদি পঠিয়ায়। অৱশ্যে পুৱাৰ পৰা বৰবিল, মিচিংগাঁও, দুই নং শিলাডুবি আদিত সন্ত্ৰাসৰ সৃষ্টি কৰে গড়টোৱে। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শেষত তালিবানে দখল কৰিলে পাঞ্চেৰ। তালিবান সেনাই পৰাস্ত কৰিলে নৰ্দাৰ্ণ এলায়েন্সক। পাঞ্চেৰৰ গভৰ্ণৰৰ কাৰ্যালয়ৰ সন্মুখত পতাকা উৰুৱাই দখল সাব্যস্ত কৰে তালিবানে। অৱশেষত আফগানিস্তানৰ পঞ্চিৰত উৰিল তালিবানৰ পতাকা। পঞ্চিৰৰ গভৰ্ণৰৰ কাৰ্যালয়ৰ সন্মুখত পতাকা উৰুৱাই বিজয় সাব্যস্ত কৰিলে তালিবানে। দীৰ্ঘদিনৰ তুমুল সংঘৰ্ষৰ অন্তত তালিবান সেনাই পৰাস্ত কৰিলে নৰ্দাৰ্ণ এলায়েন্সক। তালিবানে আকাশ মাৰ্গেৰে চলোৱা আক্ৰমণত ধ্বংস হ'ল নৰ্দাৰ্ণ এলায়েন্সৰ নেতা তথা আফগানিস্তানৰ ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি আমৰুল্লাহ ছালেহৰ বাসগৃহ। বৰ্তমান আত্মগোপন কৰি আছে কোনোমতে প্ৰাণ ৰক্ষা পৰা আমৰুল্লাহ ছালেহে। আনহাতে তালিবানৰ আক্ৰমণত নিহত হয় নৰ্দাৰ্ণ এলায়েন্স বা ৰেজিষ্টেন্স ফৰ্চৰ কেইবাজনো আগশাৰীৰ নেতা। নিহত হৈছে নৰ্দাৰ্ণ এলায়েন্সৰ মুখপাত্ৰ ফাহিম দাস্তি। তালিবানৰ আক্ৰমণত নিহত হৈছে গুল হাইদৰ খান, মুনিফ আমিৰি আৰু নৰ্দাৰ্ণ এলায়েন্সৰ অন্যতম নেতা আহমদ শ্বাহ মাছুদৰ ভতিজা ৱাদুদ। তালিবানে কাবুল দখল কৰাৰ পিছৰ পৰাই চলাই আহিছিল পঞ্চিৰ দখলৰ অভিযান। ৰাছিয়া বা পূৰ্বৰ তালিবানৰ শাসনকালতো সদায় স্বাধীন হৈ থকা পঞ্চিৰ উপত্যকাত প্ৰথমবাৰৰ বাবে উৰিল কোনো শত্ৰুপক্ষৰ পতাকা। তালিবানৰ সন্মুখত তীব্ৰ প্ৰত্যাহ্বান হিচাপে থিয় দিছিল নৰ্দাৰ্ণ এলায়েন্সে। ৰেজিষ্টেন্স ফৰ্চৰ আক্ৰমণত নিহত হৈছিল শ তালিবানী যোদ্ধা। কিন্তু চাৰিওফালৰ পৰা আক্ৰমণ কৰি তালিবানে যেন ধৰাশায়ী কৰিলে নৰ্দাৰ্ণ এলায়েন্সক। আৰু তাৰ পিছতেই নৰ্দাৰ্ণ এলায়েন্সৰ হাতৰ পৰা পঞ্চিৰ দখল কৰা বুলি দাবী কৰিছে তালিবানে। তালিবানে পঞ্চিৰ দখল কৰা বুলি দাবী কৰাৰ পৰিৱৰ্তে নৰ্দাৰ্ণ এলায়েন্সে নস্তাত কৰিছে তালিবানৰ এই দাবী। নৰ্দাৰ্ণ এলায়েন্সে প্ৰকাশ কৰা মতে পঞ্চিৰৰ ভৌগোলিকভাৱে কৌশলগত স্থানত এতিয়াও অৱস্থান কৰি আছে নৰ্দাৰ্ণ এলায়েন্সে। আনহাতে পঞ্চিৰৰ অন্যতম নেতা আহমদ শ্বাহ মাছুদে টুইটযোগে দাবী কৰিছে যে পঞ্চিৰত পাকিস্তান সেনাৰ নেতৃত্বতহে তালিবানে আক্ৰমণ চলাইছে। পাক সেনাই আকাশ মাৰ্গেৰে ড্ৰোনেৰে চলাইছে আক্ৰমণ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ঘৰতে চকলেট ব্যৱসায়ৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰি তাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে কলিয়াবৰৰ এজন শিক্ষিত যুৱকে। কোভিডসৃষ্ট পৰিস্থিতিৰ সৈতে মোকাবিলা কৰি চকলেটৰ ব্যৱসায়েৰে কলিয়াবৰৰ হাতমুঠীয়া চাহ বাগিচাৰ আলেক্স কুমাৰে বাছি লৈছে উপাৰ্জনৰ পথ। চকলেট খাই ভাল পোৱা আলেক্স এতিয়া চকলেট উৎপাদনেৰে স্বাৱলম্বী। আলেক্সে উৎপাদন কৰা চকলেটে দখল কৰিছে অনলাইন বজাৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যতো বিক্ৰী হৈছে আলেক্সে উৎপাদন কৰা চকলেট। মই চকলেট খাই ভাল পাওঁ, গতিকে মই ভাবিলোঁ মই তাকে মোৰ নিজৰ প্ৰফেশ্যন বনাওঁ। যিহেতু সৰু কালৰ পৰা মোৰ সপোন আছিল যে মই এজন ভাল বিজনেছমেন হওঁ। কলিয়াবৰৰ হাতমুঠীয়া চাহ বাগিচাৰ বাসিন্দা আলেক্স কুমাৰ। দুমাহ পূৰ্বে আলেক্সে ঘৰতে আৰম্ভ কৰিছিল চকলেট উৎপাদনৰ এটা ক্ষুদ্ৰ উদ্যোগ। অনলাইন মাধ্যমতে চকলেট প্ৰস্তুতৰ প্ৰশিক্ষণ লৈ চকলেটৰ বাবে প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী ক্ৰয় কৰি আলেক্সে ঘৰতে প্ৰস্তুত কৰি আহিছে বিভিন্ন স্বাদৰ চকলেট। কোভিড সৃষ্ট পৰিস্থিতিত অনলাইন যোগে নিজৰ ঘৰৰ পৰাই চলাই গৈছে চকলেটৰ ব্যৱসায়। আলেক্সৰ কাৰখানাত উৎপাদিত চকলেটে এতিয়া অনলাইন বজাৰ দখল কৰিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে উৰিষ্যা পৰ্যন্ত বিক্ৰী হৈছে আলেক্সে উৎপাদন কৰা চকলেট।
বাকী আৰম্ভ ভাল হৈছে, ৰেছপন্স ভাল পাইছোঁ আৰু অসমৰ বিভিন্ন প্ৰান্তলৈ মোৰ চকলেট গৈ গৈ পাইছেগৈ। নগাঁও, তেজপুৰ, গুৱাহাটী, দৰং, মৰিগাঁও, ৱেষ্ট কাৰ্বি আংলং, যোৰহাট, গোলাঘাট আৰু বহুত জেগালৈ, আৰু মোৰ চকলেট উৰিষ্যালৈকো মোৰ চকলেট গৈ পাইছেগৈ। বাণিজ্য শাখাৰ স্নাতক আলেক্স কুমাৰৰ আদৰ্শৰে বাট বুলিব পাৰে ৰাজ্যৰ শিক্ষিত নিবনুৱাই। কলিয়াবৰৰ পৰা দিবাকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। ড্ৰাগছ মাফিয়া, ডকাইত, হত্যাকাৰীৰ পাছত এবাৰ চোৰ। পলাশবাৰীত চোৰলৈ লক্ষ্য কৰি গুলীচালনা কৰিবলৈ বাধ্য হ'ল অসম আৰক্ষীয়ে। আমাৰ এক প্ৰতিবেদন। মাজনিশা আৰক্ষীৰ এনকাউণ্টাৰ, পলাশবাৰীত ফুটিল আৰক্ষীৰ গুলী, ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা। এইবাৰ কুখ্যাত চোৰলৈ লক্ষ্য কৰি আৰক্ষীয়ে চলালে গুলী। পলাশবাৰী আৰক্ষী থানাৰ অন্তৰ্গত দখলা পাহাৰত পুৱতি নিশা প্ৰায় 3 বজাত আৰক্ষীয়ে চলাবলগীয়া হ'ল গুলী। গুলীবিদ্ধ চোৰটোৰ নাম নেকিবোৰ। আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হয় কুখ্যাত নেকিবোৰ। সম্প্ৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন গুলীবিদ্ধ চোৰটো। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বহু গুৰুত্বপূৰ্ণ খবৰেৰে চিটি 18 অব্যাহত থাকিব। এটা বাণিজ্যিক বিৰতিৰ সময়। মানকাছাৰৰ পুবেৰ গাঁৱত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। 2450টা নিচাজাতীয় টেবলেটসহ এজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ। ড্ৰাগছ সৰবৰাহকাৰীটো মানকাছাৰ পুবেৰ গাঁৱৰ জিয়াদুৰ ইছলাম। নিশা আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে নিচাজাতীয় টেবলেটখিনি। জনাইছোঁ পুনৰ এবাৰ, মানকাছাৰৰ পুবেৰ গাঁৱত ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাইছে। 2450টা নিচাজাতীয় টেবলেটসহ এজন সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। ড্ৰাগছ সৰবৰাহকাৰীটো মানকাছাৰ পুবেৰ গাঁৱৰ জিয়াদুৰ ইছলাম। নিশা আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে নিচাজাতীয় টেবলেটখিনি। ইনপুট পাওঁ সেইমতে আৰ্লি ইন দ্য মৰ্ণিং লাষ্ট নাইট চাৰ্চ অপাৰেশ্যন মানকাছা টাউনতে, দুই নং পুবেৰ গাঁও। তো ড্ৰাগছ পেডলাৰে হয় তেওঁ, তো নামটো হ'ল জিয়াদুৰ ইছলাম আৰু তেওঁ গাডু মাজি বুলি ফেমাছ। তো তাৰ ওপৰত আমি চাৰ্চ কৰোঁ, চাৰ্চ কৰোঁতে সাসপেক্টেড নাৰ্কটিক ড্ৰাগছ মানে কেপচুল 2448 পোৱা হয় আৰু তেওঁকো আমি কৰায়ত্ব কৰোঁ। তো কৰায়ত্ব কৰি অধিক সোধা পোছাৰ কাৰণে আনিছোঁ। তো ইনিচিয়েলি আমি গম পাইছোঁ যে ই কোচবিহাৰৰ পৰা বস্তুখিনি আনে। ইয়াৰ আগতে তেওঁ ফৰাৰ হৈছিল 2-3 বাৰ, ড্ৰাগছ পেডলাৰে হয়। এটা গৰুৰ বাবে হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে গোৱালপাৰাত। নিজ বৌৱেকে আৰু ভতিজাকে মৰিয়াই মৰিয়াই হত্যা কৰিলে দেউৰেকক। গোৱালপাৰাৰ ধূপধৰাৰ দীঘলীৰ ৰায়পাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ডটো। জানিব পৰা মতে, বাৰীৰ পিছফালে গৰু এৰাল দিয়াক লৈ প্ৰথমে দুয়োপক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত হয় আৰু পৰৱৰ্তী সময়ত বিশেষভাৱে সক্ষম লোকজনক বৌৱেক আৰু ভতিজাকে প্ৰহাৰ কৰে। এই ঘটনাত গুৰুতৰভাৱে আহত মহেন্দ্ৰ ৰায় নামৰ লোকজনক চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু ঘটে। আৰক্ষীয়ে ইতিমধ্যে দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰি গোৱালপাৰা আদালতত হাজিৰ কৰাইছে। খবৰ গোৱালপাৰাৰ, এটা গৰুৰ বাবে হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। বৌৱেক আৰু ভতিজাকে মৰিয়াই মৰিয়াই হত্যা কৰিলে দেউৰেকক। গোৱালপাৰাৰ ধূপধৰাৰ দীঘলীৰ ৰায়পাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ডটো। বাৰীৰ পিছফালে গৰু এৰাল দিয়াক লৈ প্ৰথমে দুয়োপক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত হয় আৰু পৰৱৰ্তী সময়ত বিশেষভাৱে সক্ষম লোকজনক বৌৱেক আৰু ভতিজাকে প্ৰহাৰ কৰে। আৰু এই ঘটনাতে গুৰুতৰভাৱে আহত হয় মহেন্দ্ৰ ৰায় নামৰ লোকজন আৰু তেওঁক চিকিৎসালয়লৈ নিয়াৰ পথতে তেওঁৰ মৃত্যু হয়। আৰক্ষীয়ে ইতিমধ্যে দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰি গোৱালপাৰা আদালতত হাজিৰ কৰাইছে। মাৰি দিছে বোধহয় মাথাত, বাগৰি পৰিছে,
এনেকৈ বাগৰি পৰাতে তেতিয়াই সবফালে মাৰিছে দুজন মানুহে ফালা বাৰী লৈ আগতে তাহাঁতে প্লেন লৈছে আমি ভবা নাই মাৰিব বুলি মোক গুচি মাক মাক জীয়েকে মাৰিছে আৰু মাক জীয়েকে খিদি আহিছে সিহঁতে ঘটনাটো মানে আপোনাৰ ঘটনাটো বোলে সাধাৰণ এডাল তামোল বুলি খোৱালৈ হৈছিল তাৰপিছত যিটো মানে পৰিস্থিতি মহানগৰ জিলা আবকাৰী বিভাগত যোগদান কৰে যমুনা বৰুৱাই দুবছৰৰ প্ৰভিজনেল পিৰিয়ডত থাকিব তেওঁ প্ৰথমতে তাৰ পাছত মেগা আছাম প্ৰাইভেট লিমিটেডত পষ্টিং হ'ব যমুনা বৰুৱাই বহুত ভাল খেলিছে এণ্ড আমাৰ অৰ্থনীতি ডাঙৰীয়া ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ এণ্ড আমাৰ স্পৰ্টছ মিনিষ্টাৰ ছাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এণ্ড আমাৰ বিধায়ক অশোক সিংহল ছাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এণ্ড এতিয়া আমাৰ ডি চি ছাৰ তেওঁৰ কাষত মোৰ আজি জইনিঙৰ কাৰণে আহিছে ছাৰে মোৰ ফাইলটো একচেপ্ট কৰিছে ছাৰকো থেংক ইউ ধন্যবাদ জ্ঞাপন কৰিছোঁ এণ্ড ভাল লাগিছে আজি মোৰ ফাৰ্ষ্ট জইনিং হ'ব এণ্ড থেংক ইউ পষ্টিং ছাৰে কৈছে বাট মই ইমান ভালকৈ গম নাপাওঁ মই এতিয়া তাতে কৈছে কৈছে চ' মই চাফ চাফে গম পাওঁ কাৰ্বি আংলঙত আৰু নাই উগ্ৰপন্থীৰ সমস্যা পাহাৰীয়া জিলা দুখনৰ সকলো উগ্ৰপন্থী দলে মূল সুঁতিলৈ ঘূৰি আহিছে নিউজ এইটিনৰ সৈতে হোৱা বিশেষ সাক্ষাৎকাৰত এই মন্তব্য কৰিলে ডিফু সমষ্টিৰ সাংসদ হৰেণ সিং বে কাৰ্বি শান্তি চুক্তিক ঐতিহাসিক চুক্তি আখ্যা সাংসদ হৰেণ সিং বেৰ ডিমা হাছৰ উগ্ৰপন্থীকো মূল সুঁতিলৈ আহিবলৈ আহ্বান জনালে সাংসদগৰাকীয়ে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছিল হৰেণ সিং বেৰ সৈতে তেওঁ জনাব সবিশেষ নতুন দিল্লীত কাৰ্বি শান্তি চুক্তি সম্পাদিত হৈছিলে আৰু সেই সময়তে সেই চুক্তিত যি স্বাক্ষৰকাৰীসকল আছিলে তাত সেই সভাত উপস্থিত আছিলে ডিফু লোকসভা সমষ্টিৰ সাংসদ তাৰ সময়ত ইউ পি ডি এছৰ মুৰব্বী আছিলে হৰেণ সিং বে তেখেত বৰ্তমান আমাৰ লগত উপস্থিত আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত মই আপোনাক সুধিব বিচাৰিছোঁ যিটো এম অ'ইউত ছাইন কৰিলে এটা শান্তি চুক্তি সম্পাদিত হ'ল অকণমান জনাওকচোন আমাৰ দৰ্শক প্ৰথম কথা কাৰ্বি আংলঙত স্থায়ী শান্তি স্থাপন হ'ব যিহেতু কোনো এটা কাৰ্বি সশস্ত্ৰ দল এতিয়া নাই শূন্য হৈ গ'ল গতিকে তাত শান্তি বিৰাজমান হ'ব আৰু শান্তি হ'লে প্ৰগতি হ'ব উন্নতি হ'ব বিকাশ হ'ব এইটো মোৰ দৃঢ় বিশ্বাস আছে আৰু যিটো শান্তি চুক্তিত কিছুমান উল্লেখনীয় কিছুমান দফা আছে ক্লজ আছে তাৰ ভিতৰত ছিট ৰিজাৰ্ভেশ্যনটো আউট অফ 44 34 ৰিজাৰ্ভ ফৰ এছ টি বাকী 10টা অ'পেন টু অল মই লগতে আপোনাক সুধোঁ আপুনি যিহেতু এটা সময়ত ইউ পি ডি এছৰ মুৰব্বী থাকোঁতে তেতিয়াও এটা চুক্তি হৈছিলে গতিকে সেই চুক্তিৰ ফলত আপুনি আজি ৰাজনৈতিক ধৰক এটা যিটো লগতে বহুখিনি কাম হৈছে সেইখিনি কাম অকণমান জনাওকচোন প্ৰায় হৈছে আৰু ইকনমিক পাৰ্টততো প্ৰায় সম্পূৰ্ণ হৈছে কাম চলি আছে দ্ৰুতগতিত আৰু পলিটিকেল পাৰ্টটো যিহেতু ছিক্স চিডুল এমেণ্ডমেণ্ট হ'ব লাগে এইটো 125 এইটো এমেণ্ডমেণ্ট হ'ব আৰু মাত্ৰ এই চুক্তি স্বাক্ষৰৰ কাৰণে ৰৈ আছে বাকী সম্পূৰ্ণ গৃহ মন্ত্ৰালয়ে সম্পূৰ্ণ ৰেডি কৰি সাজু কৰি ৰাখিছে গতিকে মই আশা কৰিছোঁ নেক্সট উইণ্টাৰ ছেচনত আমাৰ ছিক্স চিডুল এমেণ্ডমেণ্ট বিলটো পাৰ্লিয়ামেণ্টত উত্থাপন হ'ব আৰু আমাৰ সৰ্বসন্মতিক্ৰমে কিবা বিলটো পাৰিত হ'ব পাছ হ'ব বুলি মই আশা কৰিছোঁ কিন্তু বহুকেইটা সংগঠনে যিহেতু প্ৰতিবাদো সাব্যস্ত কৰিছে আৰু কৈছে যে এইখন চুক্তি ঐতিহাসিক নহয় সেই সম্পৰ্কে আপুনি কি ক'ব আচলতে কেইটামান দল সংগঠন বুলি কৈছে কিন্তু 99% কাৰ্বি আংলং বাহিৰে কিন্তু এই শান্তি চুক্তিটোত সমৰ্থন দিছে আজি তেওঁলোকে যিসকল সশস্ত্ৰ দলে চুক্তি স্বাক্ষৰ কৰিছে তেওঁলোকে আজি গুৱাহাটীৰ পৰা কাৰ্বি আংলং ৰাওনা হৈছে ঠায়ে ঠায়ে অকল কাৰ্বি আংলং বুলি নহয় ইয়াত সোণাপুৰৰ পৰা আৰম্ভ কৰি নীলিৰ পৰা আৰম্ভ কৰি ঠায়ে ঠায়ে য'ত মানে কাৰ্বি বহুতী প্ৰধান আছে সকলো কাৰ্বি ওলাই আহিছে গতিকে এই দুই এটা দল আছে তেওঁলোকে নিজাববীয়াকৈ তেওঁলোকৰ চিন্তাত কিছুমান কথাত লৈ পেলাই তেওঁলোকে আপত্তি দঢ়াইছে গতিকে সেই আপত্তিটো আপত্তি বুলি ধৰিব নোৱাৰে কিন্তু 99 যিহেতু 99 কাৰ্বি আংলং ৰাইজে য'ত মানে যাত ছাত্ৰ সংগঠন আছে আৰু সাহিত্যৰ লগত জড়িত কিছুমান বিশিষ্ট ব্যক্তিসকল আছে ধৰি লওক আমাৰ কাৰ্বি সাহিত্য সভাৰ পৰা আৰম্ভ কৰি আৰু কালচাৰেল ছ'চাইটি কে চি এছ কাৰ্বি কালচাৰেল ছ'চাইটি সাংস্কৃতিক দল আছে মহিলা সকলো আৰু বহুতো এনে দল সংগঠনে কিন্তু আন্তৰিকতাৰে
এই চুক্তিটো তেওঁলোকে গ্ৰহণ কৰিছে আৰু এইখিনিতে মই আকৌ আহ্বান জনাব বিচাৰিছোঁ যিহেতু কাৰ্বি আংলং এটা স্থায়ী শান্তি স্থাপন হ'বলৈ গৈ আছে ঠিক তেনেকৈ মোৰ লোকসভা সমষ্টিত এটা ডিমাহা চাও আছে গতিকে ডিমাহা চ যিসকলৰ সকল সশস্ত্ৰ দল আছে ডি এন এল এফ তেওঁলোকক মই আহ্বান কৰিব বিচাৰিছোঁ যে তেওঁলোকৰ যদি ৰাজনৈতিক দাবী আছে তেনেহ'লে এই ৰাজনৈতিক দাবীটো সম্পন্ন কৰিবলৈ তেওঁলোক ফুলফিল কৰিবলৈ তেওঁলোকে আমাৰ মেইন ষ্ট্ৰীমত আহি ভাৰত চৰকাৰ অসম চৰকাৰৰ লগত যোগাযোগ কৰি যাতে শান্তিৰ এই প্ৰক্ৰিয়াত তেওঁলোকে চামিল হয় তাৰ বাবে মই অনুৰোধ কৰিছোঁ চিটি18ত আৰু খবৰ আছে তাৰ পূৰ্বে যোৱাৰ পূৰ্বে লৈছোঁ এটা বাণিজ্যিক বিৰতি।